হাই বন্ধুসকল, আপোনালোকক আসাম জব ফেক্টৰী চেনেলটোলৈ স্বাগতম জনালোঁ। ইণ্ডিয়ান নেভি ৰিক্ৰুটমেণ্ট 2023 ভাৰতীয় নৌসেনাত পদ মুকলি হৈ আছে। অহৰ্তা 10 পাছ কৰিলে আপোনালোকে এপ্লাই কৰিব পাৰিব আৰু অনলাইন এপ্লাই কৰিব পাৰিব। 350টা পদ মুকলি হৈ আছে আৰু 1-2024 বেটছ সেইটো। গতিকে চাই থাকিব ভিডিঅ'টো শেষলৈকে। আমি সকলোখিনি কথা অতি কম সময়ৰ ভিতৰতে আলোচনা কৰিম। ইণ্ডিয়ান কোষ্ট গাৰ্ড লাষ্ট ডেট হ'ল 22/9/2023 অৰ্থাৎ 22 ছেপ্টেম্বৰ 2023 লাষ্ট ডেট। ইণ্ডিয়া কোষ্ট গাৰ্ড 350টা পোষ্ট নাভিক জেনেৰেল ডিউটি, নাভিক ডমেষ্টিক ব্ৰাঞ্চৰ আৰু য়ান্ত্ৰিকৰ পদ মুকলি হৈ আছে আৰু 1-2024 বেটছ হয়, যিকেইটা পদৰ কাৰণে আপোনালোকে এপ্লাই অনলাইন কৰিব পাৰিব। ইণ্ডিয়ান কোষ্ট গাৰ্ড নাভিক ৰিক্ৰুটমেণ্ট 2023 প্ৰথম পদকেইটা ওলাই আছে নাভিক জেনেৰেল ডিউটি, ইয়াৰ কাৰণে আছে 260টা পোষ্ট আৰু 2 নম্বৰ পদকেইটা ওলাই আছে নাভিক ডমেষ্টিক ব্ৰাঞ্চৰ, ইয়াৰ কাৰণে টোটেল পোষ্ট আছে 30টা। 3 নম্বৰ পদকেইটা ওলাই আছে য়ান্ত্ৰিক মেকানিকেল, ইয়াৰ কাৰণে টোটেল পোষ্ট আছে 25টা। 4 নম্বৰ পদকেইটা ওলাইছে য়ান্ত্ৰিক ইলেক্ট্ৰিকেল, ইয়াৰ কাৰণে পোষ্ট আছে 20টা আৰু 5 নম্বৰ পদকেইটা ওলাইছে য়ান্ত্ৰিক ইলেক্ট্ৰনিক্স, ইয়াৰ কাৰণে টোটেল পোষ্ট আছে 15টা পোষ্ট। ইয়াৰ কাৰণে পে' কৰা হ'ব নাভিক বেচিক পে' অফ ৰেচ 21,700 টকা পে' লেভেল 3 হিচাপে কৰা হ'ব আৰু য়ান্ত্ৰিকৰ যিকেইটা পদ ওলাই আছে সেইকেইটাৰ কাৰণে 29,200 টকা পে' কৰা হ'ব পে' লেভেল 5 হিচাপে। ইলিজিবিলিটি ক্ৰাইটেৰিয়া এজ লিমিট বিচৰা হৈছে 18 বছৰৰ পৰা 22 বছৰৰ ভিতৰত হ'ব লাগিব আৰু 1 মে 2002 পৰা 30 এপ্ৰিল 2006 ভিতৰত জন্ম হ'ব লাগিব। এডুকেশ্যন কোৱালিফিকেশ্যন বিচৰা হৈছে নাভিক ডমেষ্টিক ব্ৰাঞ্চৰ কাৰণে ক্লাছ 10 পাছ কৰিলে আপোনালোকে এপ্লাই কৰিব পাৰিব। কিন্তু বৰ্ড ৰিকগনাইজ বাই কাউন্সিল অফ বৰ্ডছ ফৰ স্কুল এডুকেশ্যন COBSE পৰা পাছ কৰা হ'ব লাগিব। নাভিক জেনেৰেল ডিউটিৰ কাৰণে হাই ছেকেণ্ডেৰী পাছ কৰিলে আপোনালোকে এপ্লাই কৰিব পাৰিব, কিন্তু লগত মেথছ আৰু ফিজিক্স ছাবজেক্টটো থাকিব লাগিব। এডুকেশ্যন বৰ্ড ৰিকগনাইজ বাই কাউন্সিল অফ বৰ্ডছ অফ ফৰ স্কুল এডুকেশ্যন COBSE পৰা পাছ কৰা হ'ব লাগিব। তাৰ পাছতো আছে য়ান্ত্ৰিক ক্লাছ 10 পাছ কৰিলে আপোনালোকে ইয়াৰ কাৰণে এপ্লাই কৰিব পাৰিব। ইয়াতো বৰ্ড ফৰ স্কুল এডুকেশ্যন COBSE পৰা পাছ কৰা হ'ব লাগিব আৰু ডিপ্ল'মা থাকিব লাগিব ইলেক্ট্ৰিকেল মেকানিকেল ইলেক্ট্ৰনিক্স টেলিকমিউনিকেশ্যন তেনেকুৱা ধৰণৰ ৰেডিঅ' পাৱাৰ ইঞ্জিনিয়াৰিং 3-4 বছৰ এপ্ৰুভ বাই অল ইণ্ডিয়া কাউন্সিল টেকনিকেল এডুকেশ্যন থাকিব লাগিব আপোনালোকে চাই ল'ব। বা ইয়াত আৰু অপশ্যন দিয়া আছে ক্লাছ 10 ক্লাছ 12 পাছ কৰা হ'লে আপোনালোকে এপ্লাই কৰিব পাৰিব। COBSE পৰা পাছ কৰা হ'ব লাগিব, ডিপ্ল'মা থাকিব লাগিব ইলেক্ট্ৰিকেল মেকানিকেল ইলেক্ট্ৰনিক্স টেলিকমিউনিকেশ্যন ৰেডিঅ' পাৱাৰ ইঞ্জিনিয়াৰিং অফ ডিউৰেশ্যন 2-3 বছৰ যদি আপোনালোকে এপ্ৰুভ থাকে অল ইণ্ডিয়া কাউন্সিল টেকনিকেল এডুকেশ্যনৰ, তেতিয়াও আপোনালোকে পাৰিব এপ্লাই কৰিবলৈ য়ান্ত্ৰিকৰ কাৰণে। ইয়াৰ কাৰণে এক্সামিনেশ্যন ফিজ বিচৰা হৈছে। ৰিজাৰ্ভ OBCয়ে 300 টকা পে' কৰিব লাগিব, SC ST নালাগে আৰু আপোনালোকে অনলাইন পে'মেণ্ট কৰিব পাৰিব। এপ্লাই কৰিবলৈ হ'লে আপোনালোকে কেনেকৈ এপ্লাই কৰিব, ইয়াৰ ষ্টাৰ্টিং ডেটটো হ'ল 8 ছেপ্টেম্বৰ আৰু লাষ্ট ডেট হ'ল 22 ছেপ্টেম্বৰ 2023। 22 ছেপ্টেম্বৰৰ লাষ্ট ডেট হয়। আপোনালোকে 8 তাৰিখৰ পৰা 22 তাৰিখৰ ভিতৰত এপ্লাই কৰিব লাগিব। এপ্লাই কৰিবলৈ হ'লে আপোনালোকে ডিছক্ৰিপশ্যনলৈকে আহিব, ইয়াত 8 তাৰিখে লিংকটো এক্টিভ হ'ব, অনলাইন এপ্লাই কৰিব পাৰিব। ডিছক্ৰিপশ্যনৰ লিংক উপলব্ধ থাকিব, এডভাৰটাইজমেণ্ট ডিটেইলছ অফিচিয়েল ৱেবছাইট সকলোখিনি আপোনালোকে ভিজিট কৰিব। যিসকলৰ ইণ্টাৰেষ্ট হয় আপোনালোকে 8 তাৰিখৰ পৰা 22 তাৰিখৰ ভিতৰত এপ্লাই কৰি দিব, 22 তাৰিখৰ আগতে এপ্লাই কৰি দিব। 8 তাৰিখে লিংকটো এক্টিভ হ'ব আৰু এপ্লাই কৰিবলৈ হ'লে আপোনালোকে ডিছক্ৰিপশ্যনলৈ আহিলেই হ'ল, সকলোখিনি পাই যাব তাত। গতিকে বন্ধুসকল ভিডিঅ'টো আজি ইমানেই আছিলে। যদি চাই ভাল পালে লাইক এটা কৰি দিব আৰু কিবা সুধিবলগীয়া থাকিলে কমেণ্ট কৰিব। এনেকুৱা ধৰণৰ চাকৰি খা খবৰসমূহ পাই থাকিবলৈ আমাৰ আসাম জব ফেক্টৰী চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। ধন্যবাদ। জয় আই অসম।